নমস্কাৰ বন্ধু বান্ধৱীসকল, বিভিন্ন চেনেল লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ধাবা ষ্টাইলত বনোৱা পনীৰৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পনীৰৰ এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি, পৰঠা, নান আদি সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। প্ৰথমতে এখন ডাঙৰ পেন গৰম হ'বলৈ দিব, আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব লাগিব। আৰু তেলখিনি ভালকৈ গৰম হ'লে প্ৰথমতে দুটা মিডিয়াম আকাৰৰ আলু ভাজি ল'ব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব, আৰু আলুখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব। আলুখিনি ভজা হৈছে, এতিয়া আলুখিনি প্লেট এখনত উলিয়াই ৰাখিব। এতিয়া সেই পেনখনতে কাটি লোৱা পনীৰ 200 গ্ৰাম দি দিব লাগিব, আৰু পনীৰখিনিও ঠিক তেনেকৈ অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। আপোনালোকে পনীৰখিনি নভজাকৈও দিব পাৰে ইচ্ছা কৰিলে। এতিয়া অলপমান নিমখ দি দিব, আৰু তাৰপিছত অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। পনীৰখিনিও ভজা হৈছে, এতিয়া পনীৰখিনি উঠাই ৰাখিব। পুনৰ অলপমান সৰিয়হৰ তেল দি দিব, আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া তেজপাত এখিলা দি দিব, দালচেনীৰ টুকুৰা দিব, আৰু গোটা জিৰা আধা চামুচ দি দিব লাগিব, আৰু 1 মিনিটমান সময় ভাজি ল'ব। এতিয়া তাত মিহিকৈ কটা পিঁয়াজ ডাঙৰ চাইজৰ এটা দি দিব লাগিব। তাৰপিছত ভালকৈ 1-2 মিনিট সময় ভাজি ল'ব। গেছৰ জুই কমত ৰাখিব। এতিয়া খুন্দি লোৱা আদা আৰু নহৰু দি দিব লাগিব এচামুচ, আৰু আদা নহৰুখিনিৰো কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজি ল'ব লাগিব। আদা নহৰুৰ পৰা যেতিয়া কেঁচা গোন্ধ গুচি যাব তেতিয়া পেষ্ট কৰি লোৱা বিলাহী ডাঙৰ চাইজৰ এটা দি দিব লাগিব, আৰু বিলাহীখিনিৰো কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া জিৰা গুড়ি আধা চামুচ দি দিব, ধনিয়া গুড়ি আধা চামুচ দি দিব, আৰু দিব লাগিব কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ। এতিয়া আটাইখিনি ভালকৈ মিহলাই ভাজি ল'ব লাগিব। কমেও মছলাখিনি 2 মিনিটমান সময় পুনৰ ভাজিব লাগিব। এতিয়া সোৱাদ অনুসৰি নিমখ দি দিব, আৰু নিমখখিনি দি ভালকৈ মিহলাই ল'ব। আৰু হালধি গুড়ি জোখমতে দি দিব। হালধি গুড়ি দিয়াৰ পিছতো ভালকৈ মিহলাই ল'ব। এতিয়া ভাজি ৰখা পনীৰ আৰু আলুখিনি দি দিব লাগিব, আৰু পনীৰ আলুখিনি দিয়াৰ পিছতো মছলাখিনিৰ সৈতে 10 মিনিটমান সময় গেছৰ জুই কমত ৰাখি ভাজিব লাগিব।
10 মিনিটমান সময় লৰাই লৰাই ভজাৰ পিছত তাত জোখমতে পানী দি দিব আৰু পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব লাগিব এতিয়া ঢাকনিখন লগাই দিব পুনৰ 5 মিনিটমানৰ কাৰণে গেছৰ জুই কমত ৰাখিব 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু আটাইখিনি ভালকৈ মিহলাই ল'ব আৰু আলুখিনি সিজিছে নে সিজা নাই সেইটো চেক কৰি ল'ব আলুখিনি সিজি গৈছে গতিকে আৰু বেছি সময় ৰাখিব নালাগে এতিয়া নমোৱাৰ আগে আগে কচুৰি মিঠি অলপমান দি দিব লাগিব আৰু গৰম মছলা আধা চামচ দি দিব আৰু আটাইখিনি ভালকৈ মিহলাই কেছৰ জুই নুমুৱাই দিব আৰু মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে আজিলৈকে আহিলোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ